গোটেই কাম সামৰি গৈছিলোঁ মই স্কুললৈকে মৰমৰ ৰিজাল্ট আনিব। এতিয়া আহিলোঁ, মাক গোটেইখিনি কৰি দি থৈ গৈছিলোঁ। গুড মৰ্ণিং, আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু এতিয়া টাইম হৈছে 10:40 আৰু মই ৰাতিপুৱাৰ ভাগতে বহুতখিনি কাপোৰ ধুলোঁ, কাৰণ যোৱাকালি হস্পিটেল গৈছিলোঁ যে সেইবোৰ কাপোৰ আছিলে, গাড়ীত অহা কাপোৰবোৰ আছিলে, মানে ওদালগুৰিৰ পৰা অহা গাড়ীত পিন্ধা কাপোৰবোৰ আছিলে, সেই বহুতখিনি কাপোৰ ধুলোঁ। মই দেখাই দি আছোঁ আপোনালোকক। क्या हुआ, सीख रहा है? আজি উঠোঁতে অকণমান লেটকৈ উঠিছোঁ, কাৰণ মৰমো নাই, লগত স্কুলত পঠাব নালাগে, আৰু ৰাজেটো অলপ যাওঁতে দেৰিকৈ যায় ডিউটিত, তো সেইটো কাৰণে অকণমান দেৰিকৈ উঠিছোঁ। দেৰি মানে আৰু কি, আৰু 7:30 উঠিছোঁ। তাৰপিছতে উঠি পেলাই ব্ৰাছ চাছ কৰি মাকো মানে ব্ৰাছ কৰিব দিলোঁ, নি মেলি তেনেকৈ মা মুখ চুখ ধুই আহিলে, আহি ৰঙা চাহ আৰু বিস্কিট মাক দিলোঁ। মায়ে কিবা প্ৰেছাৰৰ টেবলেট নে কি খালে, প্ৰেছাৰৰ টেবলেট খালে, আৰু মইতো চাহ খোৱাই নাছিলোঁ। মই আগতে কাপোৰবিলাক গোটেই ধুলোঁ, ধুই মেলি তাৰপিছত আহি ৰঙা চাহ একাপ খাইছিলোঁ। এতিয়া বনাইছোঁ চুজি, আৰু মাৰ কাৰণে এয়া ৰেডি কৰিছোঁ চুজি। অকণমান ঠাণ্ডা হ'ব দিছোঁ, এইফালে খিৰিকিৰিৰে বতাহটো আহি থাকে, এই মাক গৰম খাব নিদিওঁ, পূৰা ধোঁৱা ওলাই আছে, সেইটো কাৰণে অকণমান চুজিখিনি ঠাণ্ডা হ'ব দিছোঁ। আৰু চাহ এইফালে বনাইছোঁ, চাহ হৈ আছে, তাৰপিছতে মাক চাহ দিম, মই খাম আৰু ৰাজক চাহ দিম, তেনেকৈ চলি আছে। মৰমকটো আপোনালোকে দেখা নাই এইকেইদিন, কাৰণ সি বাইদেউৰ ঘৰতে আছে, বেয়াও লাগি আছে, বাৰে বাৰে ফোন কৰি কৈ আছে যে মা মোক লৈ যোৱা, মই গুৱাহাটীত হোলী খেলিম। বেয়াও লাগিছে, মাজে বাইদেউৰ ঘৰত কোনো মানে তেনেকৈ নাই, ল'ৰা আছে যদিও ল'ৰা ডাঙৰ ল'ৰা, আৰু সি বাহিৰত খেলিব যায়, সেইটো আৰু ঘৰৰ ভিতৰত সোমাই নাথাকে। এতিয়া ইমান সৰু আমাৰ টিকলাটোকতো সি লৈ যাব নোৱাৰে ডাঙৰবিলাকৰ লগত, তো সি বাৰে বাৰে মোক ফোন কৰি, আজি ৰাতিপুৱাও ফোন কৰি কৈ আছে যে মা মোক লৈ যোৱা। বেয়া লাগি আছে, কিন্তু মাক মানে মৰমক আনিলে অলপ দিগদাৰ হয় কি, সি ঘৰত উৎপাত কৰি থাকে, এই বিছনাখনত জঁপিয়াই উঠিব, এই কিবা কৰিব, মাৰ তাতে মাৰ মানে অলপমান ডিষ্টাৰ্ব হ'ব, সেইটো কাৰণে ভাবিছোঁ কি এসপ্তাহমান থাকক তাৰপিছত আনিম, কিন্তু সি নেৰা হৈছে, একেবাৰে নেৰে, খালী বাৰে ফোনৰ ওপৰত ফোন মোক লৈ যোৱা বুলি কৈ আছে। এইটোৱে এবাৰ কৈছিলোঁ সৰু বাইদেউৰ ঘৰত তুমি গুচি যোৱা, সেইটোত ভাল পাইছিলে, যাম বুলি কৈছিলে, কিন্তু সৰু বাইদেউৰ ঘৰতো পঠাব ইচ্ছা নাই, কাৰণ কিয় তাতো চাইকেল আছে, মেইন ৰাস্তাৰ লগতে ঘৰ, আৰু চাইকেলখন লৈ লৈ বাৰে সি বাহিৰত ওলাই যায়। সেইদিনাখন মই লৈ গওঁতে যাওঁতেই মই গম পাইছোঁ সি বাৰে চাইকেলখন লৈ পেলাই বাহিৰত ওলাই যায়, বহুতকেইটা প্ৰব্লেম হৈছে। তো তাৰপিছত মই ভাবিছোঁ কি নাই, তাক সোনকালে লৈয়ে আহিব লাগিব, এতিয়া মইতো নাযাওঁ, বাইদেউহঁতে আহিব চাগে, চাওঁ কি কৰোঁ। তো কথা পাতিম আপোনালোকৰ লগত আকৌ অকণমান পিছত। গোটেই কাম সামৰি গৈছিলোঁ মই স্কুললৈকে মৰমৰ ৰিজাল্ট আনিব। এতিয়া আহিলোঁ, মাক গোটেইখিনি কৰি দি থৈ গৈছিলোঁ, চকুত ঔষধ দি মা শুই আছে এতিয়াও ইয়াতে, আজি অকণমান সময়ৰ ৰেষ্ট পোৱা নাই। এয়া কাপোৰ কানি চাইছেনে কিমান কেনেকুৱা হৈ আছে, আৰু আহোঁতে বেকাৰী পাইছিলোঁ, লৈ আহিলোঁ এয়া বন আৰু ক্ৰীম বন আৰু পাওৰুটি, বহুত চফ্ট, নতুন হয় বস্তুটো, খাই ভাল লাগে লগে লগে। এতিয়া আকৌ চাহ বনাই মেলি মা আৰু মই খাম, কাৰণ কিয় বহুত দেৰি হৈ গৈছে, চুজি আৰু চাহ খাইছিলোঁ, এতিয়া ভোকো লাগিছে, আৰু ভাত বনাম দেৰিকৈ মানে কি বনাম আৰু, এতিয়া 2 বাজিবৰ হ'ল, আৰু মাৰ কাৰণে এয়া বেদনা ৰাখি দিছোঁ, বেদনা খুৱাম বুলি, কিন্তু সময় হোৱা নাই যে মই বেদনা এৰাম। ঠিক আছে, পিছত কথা পাতিম আৰু আপোনালোকৰ লগত, বহুত মানে দেৰি হৈ গৈছে। আৰু এতিয়া বনাম মই, এয়া মাছ আছে, মাছৰ মূৰ পিচা এইবিলাক আছে, এতিয়া তিয় দি পেলাই বনাওঁ,
আৰু ইফালে আঙুৰ ৰাখিছিল খোৱা মোৰ সময় নাই এইখিনি আচাৰ আনিছিল মাজে বাইদেউ দিছিলে আৰু দিছিলে এইখিনি যে থম এতিয়াও সময় হোৱা নাই গোটেই ব্যস্ত ইমান মা কৈ আছে এতিয়া চাহ নাখায় বোলে কাৰণ এটা পঞ্চাছ হৈ গৈছে এটা পঞ্চাছত আৰু এতিয়া ক'ত চাহ খাব এতিয়া ভাতে খাব লাগিব তো মই সেইটো কাৰণে ভাতকেইটা বহাই দিওঁ পাকঘৰটো যে সৰু সেইকাৰণে মই বাচন বৰ্তন বেছি নোলাওঁৱেই ইমান সৰু পাকঘৰত কৰিবৰ কাৰণে সুবিধা নাপায় নবনাওঁ নকৰোঁ তেনেকৈ এইখিনি নোলালে নহয় এইখিনিতো ওলাবই লাগিব যোৱাকালি ৰাতি গাজৰ আলু ভাজিছিলোঁ সেইবিলাক আছে অলপমান গতিকে এতিয়া আৰু বেছি বেছি বেলেগ একো নবনাওঁ মাছেৰে এতিয়াও বনাম হৈ যাব কাৰণ বহুত দেৰি হৈ গৈছে এইবিলাক বগৰী ৰাখি থৈছোঁ বগৰী টেঙা বনাম বুটাম বনাম বগৰী টেঙা মাছেৰে জোল বনাম ভাতকেইটা অকণমান সিদ্ধ বেছিকৈ কৰিব লাগিব মাৰ কাৰণে নহ'লে জোৰ পৰিব ন চবাওতে ভাত টান হৈ থাকিলে হৈ গ'ল মোৰ বিছনা ৰেডি অলপ ইয়াতে কাপোৰ আঁঠুৱা এইবোৰ এইবোৰ আছে কাৰণ কিয় ৰাজে এইখন এইটো ৰুমত ফল্ডিংখন পাৰি পেলাই ইয়াতে শুই আছে সেইকাৰণে কাপোৰখিনি তাতে থৈ দিছোঁ একেলগত বিছনাত এতিয়া মই ভাত বাঢ়ো চবতে অসুবিধা হৈ আছে ইয়াতো আছে জাবৰ কিবা কিবি ভাত বাঢ়িব লৈছোঁহে মায়ে সেইফালে চিঞৰিছে ভাত বোলে মোক বেছিকৈ দি দিবি দেই এতিয়া কাপোৰ আছে খোপা কাপোৰবিলাক গুচাব লাগিব
একো ভাত বেছি দিয়া নাই দিছোঁ চাহ বহাইছোঁ আৰু এইফালে মই মানে হেৰি কৰিছিলোঁ পকোৰা নহয় আচলতে কি কয় এইটো বৰা টাইপৰ বনাইছিলোঁ এটা বস্তু মই দেখাই আছোঁ ৰ'ব পেকেটৰ গাখীৰখিনি এনেকৈয়ে দি দিওঁ ৰাখি দিছোঁ অলপ পিছত গৰম কৰিম ফ্ৰিজৰ পৰা মাত্ৰ ওলাইছোঁতো সেইটো কাৰণে এতিয়া গৰম নকৰোঁ আৰু ইয়াতে আছে এয়া বৰা পৰহিয়ে ভাজিছিলোঁ কণী আৰু চুজি আছে ইয়াতে আৰু কৰ্ণফ্লাৱাৰ চেনি চুজি অকণমান নিমখ আৰু মই এতিয়া ভাজিম মানে সেমেকি গৈছেতো সেইটো কাৰণে মই অকণমান ভাজি লওঁ ভাজি লৈ পেলাই খাম মানে ফ্ৰিজত ৰাখি দিছিলোঁ এতিয়া যদি মই মানে পাহৰি যাওঁ সেইটো কাৰণে দুপৰীয়া যেতিয়া মই মাছ ওলাব গৈছোঁ তেতিয়া ওলাই ৰাখিছোঁ নহ'লে পাহৰি যাওঁ আৰু এনেই যাব বস্তুকেইটা ইমানকেইদিনটো আৰু ভালে নাথাকিব তো আমাৰ মৰমে ফোন কৰি আছে এতিয়া কাৰণে ৰাখিছোঁ মই মাক চাহটো দি লওঁ এয়া মাক দিছোঁ চাহ লগতে লৈছোঁ ময়ো আৰু যদিও সেইবোৰ আছে ক্ৰীম বন মাহটো এই হ'ব নাখায় মিঠা বেছি তো সেইটো কাৰণে ক্ৰীম বন নাখায় বুলি কৈছে পাওৰুটি দিম বুলি কৈছে তো পাওৰুটি কৈছে এতিয়া নাখাওঁ ৰাতিপুৱাৰ ভাগত লাগে খাম সেয়ে মই বৰাকেইটা গৰম কৰিলোঁ আৰু মা আৰু মই চাহ খাব লৈছোঁ আপোনালোকেও চাহ খাই লওক কাৰণ এতিয়া 5:25 হৈ গ'ল আবেলিৰ চাহ খাই লওক তো আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে বাই বাই